আজি আজি এই বছৰৰ যদি আপোনালোকে ছেপ্টেম্বৰ মাহত যদি দুহেজাৰ ছেপ্টেম্বৰ দুহেজাৰ চৌব্বিছ চনৰ মল্লিকাৰ্জুন খাৰ্গে ডাঙৰীয়া যদি টুইটটোৱে চায় তাতে তেওঁলোকে লিখিছে আমাৰ ভূপেন হাজৰিকাৰ জন্ম জয়ন্তী দিনত যে ভূপেন হাজৰিকা এজন মহান ব্যক্তি ভূপেন হাজৰিকা এজন দূৰদৰ্শী এজন তেওঁ এজন ব্যক্তি যে ভাৰতৰ তেওঁৰ এটা প্ৰতি তেওঁৰ এটা মহান অৱদান আছে এটা তেওঁ আমাৰ এটা সম্পদ সেইখিনি কথা আকৌ আপোনালোকে কিয় নোলায় সেইখিনি কথা কিয় নোলায় আজিৰ পৰা যদি মই পিছ অতীত লৈ চাওঁ আজিৰ পৰা যদি ইতিহাস লৈ চাওঁ আজিৰ পৰা দহ বছৰ আগততো হিমন্ত বিশ্ব শৰ্মা ডাঙৰে প্ৰধানমন্ত্ৰী মোদী ডাঙৰে গালি পাৰিছিলে আজি তেওঁ আজি কিবা বি বিপৰীত অহা দহ বছৰ পিছত আকৌ তেওঁলোকে গালি পাৰিব পাৰে তো আমিতো বৰ্তমানত চাম বৰ্তমানতো আজি মল্লিকাৰ্জুন খাৰ্গে ডাঙৰীয়া ছেপ্টেম্বৰ মাহতে আমাৰ ভূপেন হাজৰিকাৰ জয়ন্তী দিনত তেওঁলোকে ভূপেন হাজৰিকাৰ প্ৰতি শ্ৰদ্ধা নিবেদন কৰিছে আৰু তেওঁলোকে অসমীয়া সংস্কৃতিৰ কথা কৈছে প্ৰত্যেক দিন হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই অসমীয়া সংস্কৃতিক অপমান কৰে প্ৰত্যেক দিন তেওঁলোকৰ চৰকাৰে অসমীয়া মানুহ ওপৰত অত্যাচাৰ চলায় আজি বাগানৰ পৰা আৰম্ভ কৰি আমাৰ চহৰলৈকে বাগানৰ শ্ৰমিকসকলে মজুৰি নাপায় নগৰৰ ভিতৰত তেওঁলোকে আজি এনেধৰণৰ ফ্লাইঅভাৰ খান্দি ৰাখিছে যে আজি প্ৰদূষণ বৃদ্ধি পাইছে গছ গছনি কৰ্তন হৈছে তেওঁলোকৰ ভাষা ব্যৱহাৰ শুনিলেই আমাৰ বয়োজ্যেষ্ঠসকল যুৱকসকলে নিজৰ কাণ বন্ধ কৰি দিয়ে তো তেওঁলোকে যিসকলে প্ৰত্যেক দিন নিজৰ ভাষা আৰু ব্যৱহাৰৰ যোগেদি অসমীয়া সংস্কৃতিক অপমান কৰে তেওঁলোকে অসমীয়া সংস্কৃতিৰ পক্ষক কোৱাটো ক'ৰ পৰা অধিকাৰ পাইছে মই বুজিও পোৱা নাই চৰিত্ৰৰ পাতৰ কথা কৈছে তেওঁলোকৰ পৰা চৰিত্ৰ শিকিম নেকি মানুহক কেনেদৰে ভাবুকি দিব লাগে সেইটো চৰিত্ৰ শিকিম নেকি যিসকলে আজি চৰিত্ৰৰ পাঠ প্ৰদান কৰিছে তেওঁলোকে ইতিহাসত চাওক কেনেদৰে শিক্ষকসকলক অপমানিত কৰিছে কেনেদৰে শিক্ষকসকলক অপমানিত কৰিছে তেওঁলোকে কেনেদৰে বিভিন্ন জনগোষ্ঠী জনজাতি বয়োজ্যেষ্ঠসকলক অপমান কৰিছে চৰকাৰী বিষয়াসকলক কেনেদৰে অপমান কৰে ডি চিৰ লগত কেনেদৰে তেওঁলোকে কথা পাতে ইউ ইউ অ ডি চি এনেকৈ তেওঁলোকে কথা কয় এইসকলে আমাক চৰিত্ৰ শিকাব এইসকলে আমাক অসমীয়া সংস্কৃতিৰ বাবে আমাক শিক্ষা প্ৰদান কৰিব এই তেওঁলোকৰ ব্যৱহাৰৰ বাবে আজি অসমীয়া মানুহ তেওঁৰ পৰা আঁতৰি গৈছে সেইটো তেওঁ অপপ্ৰচাৰ কৰি থাকক আমিতো কৈছোঁ আমাক ছেমিকণ্ডাক্টৰো লাগে আমাক জাগিৰত পেপৰ মিলো লাগে আমাক নামৰূপত আমাৰ ফৰ্থ ইউনিটটো লাগে আমাৰ ব্ৰহ্মপুত্ৰৰ ক্ৰেকেৰ আৰু বহল হ'ব লাগে আজি তেওঁলোকে আজি তাত কেন্দ্ৰ চৰকাৰে মিনিষ্ট্ৰি অফ কপাৰেটিভ বনাইছে কিন্তু আমি যে শিৱসাগৰত প্ৰয়াত তৰুণ গগৈ দেৱৰ দিনৰ যে কপাৰেটিভ ইউনিভাৰ্চিটি আমি যে বনালোঁ তাতো তেওঁলোকে ডিপাৰ্টমেণ্ট কৰি তোলে বিজেপিৰ চৰকাৰ কপাৰেটিভোৰ দিয়াৰ আগতে আমি অসমৰ ভিতৰত কপাৰেটিভৰ এটা ইউনিভাৰ্চিটি খুলিবলৈ বিচাৰিছোঁ সেই ইউনিভাৰ্চিটিটো ক'ত গ'ল তো সেইকাৰণে আজি তেওঁলোকৰ নিজৰ অপপ্ৰচাৰ চলাই থাকক অসমৰ মানুহৰ ওপৰত মোৰ বিশ্বাস আছে জয়ন্ত মল্ল বৰুৱাই কৈছে যে মল্লিকাৰ্জুন খাৰ্গে সভাপতিৰ দলত থকাতকৈ কংগ্ৰেছৰ সকলোৱে পদত্যাগ কৰিব লাগে বুলি কৈছে প্ৰদেশ কংগ্ৰেছে হওক পদত্যাগ কৰিলে মোৰ মনত পৰে কোনোবা মন্ত্ৰী পদত্যাগ যোৰহাটৰ পিছত কৰা কথা আছিলে নেকি সেইটো হ'ল নেকি কোনোবা এজন মুখ মুখ্যমন্ত্ৰী এটা সময়ত কিবা এটা মংগলদৈ লোকসভা নিৰ্বাচন হাৰিলে পদত্যাগ কৰিব তেওঁ পদত্যাগ কৰিলে নেকি এই এইবোৰ চব কথা কওঁতে আকৌ নিজৰ কথাবোৰ অলপ মনত পেলাব লাগে সেইটোৱে মোৰ পৰামৰ্শ এজন মুখ্যমন্ত্ৰীয়ে এটা সময়ত মংগলদৈ লোকসভা সময়ত কৈছিলে যে হাৰিলে পৰা মই পদত্যাগ কৰিম নকৰিলে আৰু এজন মন্ত্ৰীয়ে কৈছিলে মই পদত্যাগ কৰিম নকৰিলে পদত্যাগ কৰিব নালাগে মই কৈছোঁ মই এতিয়া কৈছোঁ পদত্যাগ কৰিব নালাগে নাই চাওক আজি আমি কংগ্ৰেছ দলৰ হৈ যদি দেখিছোঁ যে বতৰ যথেষ্ট বেয়া আৰু সেইকাৰণে আমি মানুহক এটা সভালৈ মাতা নাই আমি ৰাইজৰ ওচৰলৈ গৈছোঁ আমি নামঘৰে নামঘৰে সোমাই গাঁৱৰ ভিতৰত সোমাই ৰাইজৰ পৰা আশীৰ্বাদ বিচাৰিছোঁ আৰু আজি আপোনালোকে দেখা পাইছে যে আমাৰ লগত আমাৰ তিতাবৰ সমষ্টি বিধায়ক আমাৰ বটদেৱ সমষ্টি বিধায়িকা লাহৰিঘাটৰ বিধায়ক লগতে আমাৰ মাজুলীৰ পৰা প্ৰাক্তন বিধায়ক লখিমপুৰ পৰা প্ৰাক্তন বিধায়ক তেওঁলোকেও আজি আমাক যোগ দিছে প্ৰাক্তন সাংসদ আৰ পি শৰ্মা ডাঙৰীয়াটো আছেই তো সেইটোৱে প্ৰমাণ কৰে যে আমি বিহালীৰ ভিতৰত গোটেই কংগ্ৰেছটো গোটেই এশ শতাংশ জোৰ লগাবলৈ আমি প্ৰস্তুত হৈ আছোঁ অৰ্ হ'ব পাৰে যেতিয়া কংগ্ৰেছৰ এশ শতাংশ ইয়াত জোৰ দেখা বিজেপি দলে দেখি পাইছে তো তেওঁলোকৰ নিশ্চয় শংকিত হোৱাটো স্বাভাৱিক আৰু বিভিন্ন তেওঁলোকৰ দমন আৰু ভাবুকি স্থানীয় ৰাইজৰ ওপৰত তেওঁলোকে ব্যৱহাৰ কৰিবলৈ চেষ্টা কৰিছে আৰু সেইটোৱে আমি ৰাইজক বুজাইছোঁ যে এখন চৰকাৰ ৰাইজক সেৱা কৰিব লাগে এই এটা লোকতান্ত্ৰিক দেশৰ ভিতৰত অসমৰ জনসাধাৰণ যিকোনো দলৰ প্ৰতিনিধিসকলৰ কথাবোৰ শুনিব পাৰে সেইটো তেওঁলোকৰ নৈতিক অধিকাৰ তেওঁলোকৰ সাংবিধানিক অধিকাৰ কিন্তু সেই সাংবিধানিক অধিকাৰৰ পৰা এইখন চৰকাৰ বাধা দি আছে আমাৰ ওচৰত আহি ৰাইজে কিনো ক'ব তেওঁলোকৰ সমস্যাবোৰহে আমাৰ সন্মুখত দাঙিব তেওঁলোকৰ অভাৱবোৰ আমাৰ সন্মুখত দাঙিব কিন্তু বিজেপি চৰকাৰে নিবিচাৰে যে অসমৰ জনসাধাৰণ বিহালী জনসাধাৰণ নিজৰ বেদনা কংগ্ৰেছ দলৰ বিধায়কসকল সাংসদসকলৰ আগত প্ৰকাশ কৰে তাৰ কাৰণে বিজেপি দলে গোটেই শক্তি প্ৰদান কৰি অগণতান্ত্ৰিকভাৱে তেওঁলোকক বাধা দিছে কিন্তু বিহালী ৰাইজ দুখী হ'ব পাৰে কিন্তু বিহালী ৰাইজৰ আৱেগ আছে বিহালী ৰাইজৰ স্বাভিমান আছে আৰু স্বাভিমানৰ ওপৰতে তেওঁলোকক পেলাইছে ঘাত বিজেপিয়ে আহা উপনির্বাচন সময় পাব আপনি বিচরা বাতরি পাব কেবল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড করব স্ক্যান করক এই কিউ কোড গুগল প্লে স্টোর পাব এই নিউজ এইটিন এপ